নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে GNRC Medishop recruitment গুৱাহাটীত থকা GNRC Medishopৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে warehouse assistant-ৰ বিভাগত ইয়াতে টোটাল 10টা পোষ্ট মুকলি কৰিছে আৰু এজ লিমিট 30 years লৈকে বিচৰা হৈছে এডুকেশনাল কোৱালিফিকেশন পোষ্টৰ কাৰণে ক্লাছ 8 পাছ হলে আবেদন কৰিব পাৰিব জব লোকেশনটো হৈছে পাঞ্জাবাৰী আৰু এই জবটো কৰাৰ বাবদ আপোনালোকক দৰমহা দিয়া হ'ব 14275 টকাকৈ প্ৰতিমাহে Second post মুকলি কৰা হৈছে গ্ৰাফিক্স ডিজাইনাৰ কাম ডিজিটেল মাৰ্কেটিং স্পেশালিষ্ট এই পোষ্টৰ কাৰণে এটা পোষ্ট মুকলি কৰিছে আৰু এজ লিমিট বিচৰা হৈছে 30 বছৰ শিক্ষাগত অৰ্হতা পোষ্টৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে আৰু মিনিমাম 2 বছৰ ৰেলেভেন্ট এক্সপেৰিয়েন্স বিচৰা হৈছে জব লোকেশনটো হৈছে গুৱাহাটী দৰমহাটো মেনশন কৰা হোৱা নাই এজ পাৰ ইন্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড এণ্ড লাষ্ট ডাউন CDC তো যথেষ্ট পৰিমাণে ভাল স্যালাৰি দিয়া হ'ব এই পোষ্টটো কৰাৰ বাবদও এপ্লিকেশন ফিজ নীল এই পোষ্ট কেটা আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব আবেদন কৰিবলৈ আপোনালোকে প্ৰথম যোনটো warehouse assistant এই পোষ্টৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব ডেটটো হৈছে 17 আৰু 18 আগষ্ট মনডে এণ্ড টিউজডে সোমবাৰ আৰু মঙ্গলবাৰ ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব টাইমিংটো হৈছে 3 বজাৰ পৰা গধূলা 5 বজালৈকে ৱাক ইন ইন্টাৰভিউ আৰম্ভ হ'ব 3 বজাৰ পৰা আৰু গধূলা 5 বজালৈকে ৱাক ইন ইন্টাৰভিউ হৈ থাকিব এড্ৰেছটো মেনশন কৰা হৈছে যি সকল প্ৰথম পোষ্টৰ কাৰণে আগ্ৰহী হয় তেওঁলোকে ডেটৰ মতে এই এড্ৰেছত গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি ল'ব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে জবটো কৰি থাকিব পাৰিব সেকেন্ড যোনটো গ্ৰাফিক্স ডিজাইনাৰ পোষ্ট এই পোষ্টৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি দিব 18 আগষ্ট আগত আৰু ৰিজিউমখনত আপোনালোকৰ এজ লিমিট বয়সৰ কিমা লাষ্ট কোৱালিফিকেশন আৰু ইয়াৰ অফ ৰেলেভেন্ট এক্সপেৰিয়েন্স এই গুটেকেটা মেনশন কৰি দিব এই পোষ্টটো লাষ্ট ডেট মেনশন কৰা হৈছে আগষ্ট 18 তাৰিখলৈকে যদি শৰ্টলিস্টেড হয় ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সেকেন্ড 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ধনখিৰি ভেলী পাব্লিক স্কুল নুমলীগড় ৰিক্ৰুটমেন্ট প্ৰথম পোষ্টটো মুকলি কৰা হৈছে NTT দুটা পোষ্ট মুকলি কৰিছে এজ লিমিট মেনশন কৰা হোৱা নাই সকলোৱে আবেদন কৰি ল'ব পাৰিব সেকেন্ড পোষ্ট মুকলি কৰা হৈছে লাইব্ৰেৰিয়ানৰ বিভাগত এটা পোষ্ট বয়সৰ সীমা ইয়াতো মেনশন কৰা হোৱা নাই তো জবটোৰ কাৰণে দৰমহাটো কেণ্ডিডেটজনৰ ওপৰত ডিজাৰ্ভ কৰিব এক্সপেৰিয়েন্সৰ ওপৰত ডিজাৰ্ভ কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব শিক্ষাগত অৰ্হতা পোষ্টৰ কাৰণে প্ৰথম যোনটো পোষ্ট NTT পোষ্ট এই পোষ্টৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে মিনিমাম 60% থাকিব লাগিব ডিপ্লোমা ইন নাৰ্সাৰী মন্টেছৰী ECE Primary training from government recognized institute এই সকল ক্যান্ডিডেটে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সেকেন্ড যোনটো লাইব্ৰেৰিয়ান পোষ্ট এই পোষ্টৰ কাৰণে বেচেলাৰ ডিগ্ৰী বিচাৰিছে লাইব্ৰেৰী সায়েন্সৰ ওপৰত যি সকলে বেচেলাৰ ডিগ্ৰী কৰিলে 60% আছে তেওঁলোকে লাইব্ৰেৰিয়ান পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স মিনিমাম 2 পৰা 3 বছৰ CBSE স্কুলত যি সকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব ইয়াৰ লগতে ষ্ট্ৰং কমিউনিকেশন স্কিল এণ্ড proficient in English required বিচৰা হৈছে ফেচাৰ এক্সেলেন্ট একাডেমিক ৰেকৰ্ড থকা ক্যান্ডিডেট সকলে আবেদন কৰি ল'ব পাৰিব এপ্লিকেশন ফিজ নীল কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে যি সকল এই পোষ্ট কেটাৰ কাৰণে আগ্ৰহী হয় ইছুক প্ৰাৰ্থী সকলে 7 দিনৰ ভিতৰত ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে বায়োডাটা সেন্ড কৰাৰ লগতে আপোনালোকৰ ৰিসেন্ট পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে আগষ্ট 22 তাৰিখলৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Sachika হোটেল নৰ্থ গুৱাহাটী ৰিকুৱেট প্ৰথম পোষ্টটো মুকলি কৰা হৈছে HVAC ৰ এক্সপাৰ্টৰ বিভাগত এটা পোষ্ট অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে ডিপাৰ্টমেন্টটো হৈছে মেইনটেনেন্স স্যালাৰি আপোনালোকক দিয়া হ'ব 21 পৰা 25000 টকা প্ৰতিমাহে দৰমহা এই জবটো কৰাৰ বাবদ এজ লিমিট 18+ ইয়াৰ্স বিচৰা হৈছে আৰু শিক্ষাগত অৰ্হতা ITI ডিপ্লোমা ইন ইলেক্ট্ৰিকেল ফ্ৰেছ এয়াৰ কণ্ডিচনৰ ওপৰত যি সকলে ITI বা ডিপ্লোমা কৰিলে ইলেক্ট্ৰিকেলৰ ওপৰত সেই সকলে আবেদন কৰি ল'ব পাৰিব ৱৰ্কিং এক্সপেৰিয়েন্স 4 পৰা 5 বছৰ হস্পিটেলিটি বেকগ্ৰাউণ্ড থকা সকলে প্ৰিফাৰেড পাই যাব
সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে বেকাৰী শিফটৰ বিভাগত কিটচেনৰ কাৰণে ডিপাৰ্টমেণ্টটো হৈছে F&B প্ৰডাকশ্যন জব মুকলি কৰা হৈছে এটা অনলি মেল আৰু ফিমেল সকলে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব দৰমহা 21 ৰ পৰা 25000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব জবটো কৰা বাবদ এজ লিমিট 18+ ইয়াৰ্ছ বিচৰা হৈছে আৰু এই জবটোৰ কাৰণে শিক্ষাগত অৰ্হতা 10 পাছৰ পৰা ডিপ্লোমা পাছলৈকে যিসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব তো ডিপ্লোমা সকলক প্ৰিফাৰেন্স দিয়া হ'ব ওয়াৰ্ক এক্সপেৰিয়েন্স 4 পৰা 5 বছৰ যিসকলৰ ওয়াৰ্ক এক্সপেৰিয়েন্স আছে তেওঁলোকেও প্ৰিফাৰেন্স পাই যাব বেনিফিট দিয়া হ'ব ফুড এণ্ড একমেণ্ডেশ্যন জব টাইপটো হৈছে ফুল টাইম এপ্লিকেশ্যন ফিজ নীল এই জব কেইটা আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব যিসকল আগ্ৰহী হয় এলিজিবল কেণ্ডিডেট সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্টত মেনশন কৰা হয় নাই পোষ্ট কেইটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে L&T Financeৰ ফালৰ পৰা ফিল্ড এক্সিকিউটিভ বিভাগত EMI কালেকশ্যন নিউ গ্ৰুপ ক্ৰিয়েচন এণ্ড লোন ডিসবাৰ্সমেন্ট এইখিনি আপোনালোকে কাম কৰিব লাগিব শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে মেন্ডেটৰী আৰু এজ লিমিট 19 ৰ পৰা 33 ইয়াৰ্ছ বিচৰা হৈছে মানে 19 বছৰৰ পৰা 33 বছৰলৈকে যিসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব জবটোৰ কাৰণে ওন বাইক প্লাস ভেলিড ড্ৰাইভিং লাইসেন্স থকাটো মেন্ডেটৰী বাধ্যতামূলক দুচকীয়া বাহন আৰু ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব ভেকেন্সি টোটেল 50টা পোষ্ট মুকলি কৰিছে নিউ ব্ৰাঞ্চ ওপেনিংৰ কাৰণে জবৰ লোকেশনসমূহ হৈছে গড়েশ্বৰ বাইহাটা হাজো কালাইগাঁও তামুলপুৰ বেদেতি ধেমাজি চিলাপথাৰ গোগামুখ নাওবৈছা বগিনদী সাপকোৱা তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে পোষ্টিং উইদিন 100 কিলোমিটাৰ অফ হোম তো আপোনালোকৰ ঘৰৰ লোকেশনৰ ইয়াতে যিকেইটা লোকেশন মেনশন কৰিছে এই লোকেশন কেইটা 100 কিলোমিটাৰ ভিতৰতে আপোনালোকৰ পোষ্টিং কৰা হ'ব লোকেল প্লেচমেন্ট প্ৰিফাৰেড পাই যাব যিসকল ফিমেল কেণ্ডিডেট তেওঁলোকে প্ৰিফাৰেড পাই যাব স্যালাৰি আপোনালোকক দিয়া হ'ব জবটো কৰাৰ বাবদ 14500 ৰ পৰা 15200 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব প্লাস PF আৰু SIC পাই যাব ইয়াৰ লগতে ইনসেন্টিভ পাব আপ টু 30000 লৈকে বেসড অন পাৰফৰমেন্স তো আপোনালোকৰ কামৰ ওপৰত ভিত্তি কৰি আপ টু 30000 টকা লৈকে আপোনালোকক ইনসেন্টিভ দিয়া হ'ব ইয়াৰ লগতে ফিউল এলাউন্স পাই যাব গাড়ী তেলৰ কাৰণে 3000 পৰা 5000 টকা প্ৰতি মাহে ফিউল এলাউন্স দিয়া হ'ব জবটোৰ কাৰণে ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব 19 আগষ্টত ইয়াতে ভেন্যুটো দিয়া হৈছে টাংলাত এই পোষ্টটোৰ কাৰণে ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব যিসকল আগ্ৰহী হয় ডেটৰ মতে গৈ ওয়াক ইন ইন্টাৰভিউটো এটেন্ড কৰি ল'ব WhatsApp নম্বৰ দিয়া হৈছে 9339664238 এই নম্বৰটোত আপোনালোকে যোগাযোগ কৰি জবটোৰ বিষয়ে যদি এড কৰি দিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি আমাৰ চেনেলত যদি নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আকছাৰ ফাইনেন্স লিমিটেডৰ ফালৰ পৰা ফিল্ড এক্সিকিউটিভ টিম লিডাৰৰ বিভাগত এই পোষ্টটো মুকলি কৰিছে কালেকশ্যনৰ কাৰণে সব লোকেশনসমূহ হৈছে গোলাঘাট লখিমপুৰ শিৱসাগৰ ধেমাজি তিনিচুকীয়া ডিব্ৰুগড় শোণিতপুৰ কামৰূপ আৰু কোকৰাঝাৰ তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে কমাৰ্চ ফাইনেন্সত যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে প্ৰিফাৰেড পাই যাব এক্সপেৰিয়েন্স 2 পৰা 4 বছৰ কালেকশ্যনৰ ওপৰত এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 1 বছৰ টিম লিডাৰৰ ওপৰত যিসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব ইয়াৰ লগতে NBFC বেংকিং ফাইনেল সাৰ্ভিস বেকগ্ৰাউণ্ডৰ কেণ্ডিডেট সকলেও প্ৰিফাৰেড পাই যাব এজ বিচৰা হৈছে প্ৰিফেবলি বিলো 35 ইয়াৰ্ছ মেন্ডেটৰী দুচকীয়া বাহন আৰু ভেলিড ড্ৰাইভিং লাইসেন্স থকাটো বাধ্যতামূলক কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে যিসকল আগ্ৰহী হয় তো এই ৰেসপন্সিবিলিটিজ সমূহ পঢ়ি চাই ল'ব যদি এলিজিবল হয় জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্যালাৰি আপোনালোকক দিয়া হ'ব 18000 পৰা 26000 টকা প্ৰতি মাহে দৰমহা প্লাস PF ESIC আৰু এট্ৰেক্টিভ ইনসেন্টিভ পাই যাব
জবটোৰ কাৰণে যদি আগ্ৰহী হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু সাবজেক্ট লাইনত আপোনালোকে FETL লগতে জব লোকেশনটো আৰু এক্সপেক্টেড স্যালাৰিটো মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব লাষ্ট ডেট দিয়া হৈছে 17 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হেমাভি মটৰছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে টিম লিডাৰৰ বিভাগত দুটা পোষ্ট আৰু ইয়াৰ পোষ্ট কেইটাৰ কাৰণে অনলি মেল কেণ্ডিডেট বিচৰা হৈছে জব লোকেশন নাৰায়ণপুৰ এজ লিমিট এবভ 21 ইয়াৰ্স বিচৰা হৈছে আৰু এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন কৰা সকলে প্ৰিফাৰেড পাই যাব এক্সপেৰিয়েন্স 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে অটোমোবাইল সেক্টৰ টিম লিডাৰৰ ওপৰত সেকেন্ড পোষ্ট মুকলি কৰা হৈছে সেলস এক্সিকিউটিভ বিভাগত 10টা পোষ্ট মেল কেণ্ডিডেট বিচৰা হৈছে জব লোকেশন নাৰায়ণপুৰ আৰু এই পোষ্টটোৰ কাৰণে বয়সৰ সীমা 21 বছৰলৈকে বিচৰা হৈছে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন কৰা কেণ্ডিডেট বিচাৰিছে যিসকলে গ্ৰেজুৱেচন কৰিলে তেওঁলোকে প্ৰিফাৰেড পাই যাব এক্সপেৰিয়েন্স 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে অটোমোবাইল সেক্টৰ আৰু সেলস এক্সিকিউটিভ বিভাগত এই পোষ্ট কেইটা আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব তো এই জব কেইটাৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব 17 আগষ্ট তাৰিখে ৱাক ইন ইন্টাৰভিউ হ'ব দিনৰ 11 বজাৰ পৰা যিসকল এলিজিবল কেণ্ডিডেট তেওঁলোকে হাৰ্ড কপি লগতে আপডেটেড ৰিজিউম সমূহ লগত লৈ ডেটৰ মতে ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব ইয়াতে ভেন্যুটো মেনশন কৰি দিয়া হৈছে এই এড্ৰেছত গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি ল'ব যদি ইন্টাৰভিউ ভালদৰে দি পাছ কৰিব পাৰে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিল সেই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লগতে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 9954509153 এই নম্বৰটোত যোগাযোগ কৰি জব কেটাৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হয় না ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব যদি সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিঅ'টো লাইক কৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ